অসম সরকারৰ আজি এই কেবিনেট বৈঠকত এটা অত্যন্ত গুরুত্বপূর্ণ সিদ্ধান্ত লোৱা গৈছে। অসম সরকারৰ সরকারী কর্মচারীসকলৰ ক্ষেত্রত এক সুন্দর সিদ্ধান্ত আজি অসম কেবিনেটে লৈছে। হেয়া হল যে অসম সরকারৰ সরকারী কর্মচারীসকলৰ মগৰীয়া বানচ দিয়ে কেন্দ্রীয় সরকারৰ সমাহাৰত বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈ 4% বৃদ্ধিৰ আজিৰ কেবিনেটে অনুমোদন দিছে। কাৰণ আগতে আমি 42% মৰগীয়া বানচ দি আছিলোঁ অসম চৰকাৰৰ কৰ্মচাৰীসকলক কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত। কিছুদিন আগতে কেন্দ্ৰীয় চৰকাৰে 4% বৃদ্ধি কৰিছিল আৰু আজি অসম কেবিনেটে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণেও 4% মৰগীয়া বানচ বৃদ্ধিৰ জৰিয়তে 46% 46% লৈ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰে। আৰু এই বৃদ্ধিৰ হাৰ বা টকাটো অহা ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা এফেক্ট হ'ব আৰু ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব। জুলাইৰ পৰা নৱেম্বৰলৈ যিটো এৰিয়াৰ থাকিব, জুলাইৰ পৰা নৱেম্বৰলৈ এই জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ এই 5 মাহৰ যি এৰিয়াৰ থাকিব, এই এৰিয়াৰখিনি 2টা ইকুৱেল ইনষ্টলমেণ্টত 2024 চনৰ জানুৱাৰী আৰু এপ্ৰিল মাহত ইয়াক প্ৰদান কৰা হ'ব। গতিকে এরিয়ারটো মানে টোটেল জুলাইৰ পৰাই পাব, জুলাইৰ পৰাই আৰম্ভ হ'ব, কিন্তু ডিসেম্বৰ মাহৰ পৰা ই পোৱা আৰম্ভ হ'ব। আৰু আগৰ জুলাই টু নৱেম্বৰ যিখিনি এৰিয়াৰ থাকিব, সেই এৰিয়াৰটো 24 চনৰ মানে অহা বছৰ জানুৱাৰী মাহত প্ৰথম এটা ইনষ্টলমেণ্ট পাব আৰু এটা ইনষ্টলমেণ্ট এপ্ৰিল মাহত পাব। গতিকে 2টা ইকুৱেল ইনষ্টলমেণ্টত সেইখিনি দিয়া হ'ব। গতিকে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে এই ধৰণৰ এটা আনন্দৰ বাৰ্তা বহু খবৰ দিবলৈ পাই আমি আনন্দ অনুভৱ কৰিছোঁ। আৰু অসমে অসম চৰকাৰে সদায় গৌৰৱ অনুভৱ কৰে যে কেন্দ্ৰ চৰকাৰৰ সমাহাৰত মৰগীয়া বানচ আমি দি থাকিব পাৰিছোঁ। সেইকাৰণে আমি সদায় চেষ্টা কৰোঁ যাতে কেন্দ্ৰ চৰকাৰৰ সমাহাৰত দি থাকিব পৰা যায়। গতিকে এয়া আজি অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এটা ভাল সিদ্ধান্ত আৰু মই ভাবোঁ যে আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলক ইয়ে নিশ্চয়কৈ উৎসাহিত কৰিব, কৰ্মদক্ষতা বৃদ্ধি কৰিব। অসম চৰকাৰৰ আজি এই কেবিনেট বৈঠকত এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা গৈছে। অসম চৰকাৰৰ চৰকাৰী কৰ্মচাৰীসকলৰ ক্ষেত্ৰত এক সুন্দৰ সিদ্ধান্ত আজি অসম কেবিনেটে লৈছে। সেয়া হ'ল যে অসম চৰকাৰৰ চৰকাৰী কৰ্মচাৰীসকলৰ মগৰীয়া বানচ দিয়ে কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈ 4% বৃদ্ধিৰ আজিৰ কেবিনেটে অনুমোদন দিছে। কাৰণ আগতে আমি 42% মৰগীয়া বানচ দি আছিলোঁ অসম চৰকাৰৰ কৰ্মচাৰীসকলক কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত। কিছুদিন আগতে কেন্দ্ৰীয় চৰকাৰে 4% বৃদ্ধি কৰিছিল আৰু আজি অসম কেবিনেটে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণেও 4% মৰগীয়া বানচ বৃদ্ধিৰ জৰিয়তে 46% 46% বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰে। আৰু এই বৃদ্ধিৰ হাৰ বা টকাটো অহা ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা এফেক্ট হ'ব আৰু ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব। জুলাইৰ পৰা নৱেম্বৰলৈ যিটো এৰিয়াৰ থাকিব, জুলাইৰ পৰা নৱেম্বৰলৈ এই জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ এই 5 মাহৰ যি এৰিয়াৰ থাকিব, এই এৰিয়াৰখিনি 2টা ইকুৱেল ইনষ্টলমেণ্টত 2024 চনৰ জানুৱাৰী আৰু এপ্ৰিল মাহত ইয়াক প্ৰদান কৰা হ'ব। গতিকে এরিয়ারটো মানে টোটেল জুলাইৰ পৰাই পাব, জুলাইৰ পৰাই আৰম্ভ হ'ব, কিন্তু ডিসেম্বৰ মাহৰ পৰা ই পোৱা আৰম্ভ হ'ব। আৰু আগৰ জুলাই টু নৱেম্বৰ যিখিনি এৰিয়াৰ থাকিব, সেই এৰিয়াৰটো 24 চনৰ মানে অহা বছৰ জানুৱাৰী মাহত প্ৰথম এটা ইনষ্টলমেণ্ট পাব আৰু এটা ইনষ্টলমেণ্ট এপ্ৰিল মাহত পাব। গতিকে 2টা ইকুৱেল ইনষ্টলমেণ্টত সেইখিনি দিয়া হ'ব। গতিকে অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে এই ধৰণৰ এটা আনন্দৰ বাৰ্তা বহু খবৰ দিবলৈ পাই আমি আনন্দ অনুভৱ কৰিছোঁ। আৰু অসমে অসম চৰকাৰে সদায় গৌৰৱ অনুভৱ কৰে যে কেন্দ্ৰ চৰকাৰৰ সমাহাৰত মৰগীয়া বানচ আমি দি থাকিব পাৰিছোঁ। সেইকাৰণে আমি সদায় চেষ্টা কৰোঁ যাতে কেন্দ্ৰ চৰকাৰৰ সমাহাৰত দি থাকিব পৰা যায়। গতিকে এয়া আজি অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এটা ভাল সিদ্ধান্ত আৰু মই ভাবোঁ যে আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলক ইয়ে নিশ্চয়কৈ উৎসাহিত কৰিব, কৰ্মদক্ষতা বৃদ্ধি কৰিব।